Beharbari Outpost সহযোগ কৰিছে মুথৰুট ফাইনান্স গোল্ড লোন লিজিয়ে শান্তি হকিন্স প্ৰেছাৰ কুকাৰ উডৱাটছ ৰং ধেমালি কৰা কেঁচুৱা উডৱাটছৰ কেঁচুৱা আৰু কমলা পচন্দ অনোখা স্বাদ Hey, good morning. Oh, morning, morning. Pali. Oh, bihu ban aalai loya isha dukhun. E gamusa khane di bihu flavor tu rakhisu. Mask khane di corona flavor tu rakhisu. Oh, hey, jay. Abo dhandai bhai. Agor corona tu gudhi rasil. E mask tu dhori zakri le pori jai. E baro tu patol, puri thake. E karone abo dhan. Ar manu logo selfie telfie utha tu bondo kor. Na na, abo dhan. Mua je news tu sai hai bhal lagise. Kyo? Je corona tu aku ahil. Hey. পাগল হৈছে না কিয় কৰোনা হাতত তই ভাল পাইছ নেকি না না মই ভাল পোৱা না মানে আগৰ বছৰ মই মাস্ক এনুৰা কিনিলো স্যানিটাইজাৰ 5 লিটাৰ গেলেন এটা কিনি পেলালো কৰোনাও নাই কিয় হ'ল মাস্ক ইউজ নহয় হ'ল গেলেন আৰু দুই আঙুল মানহে গৈছিল এতিয়া আন্দৰ আহিল যেতিয়া ইউজ কৰিব পাৰিম ধন্যবাদ ধন্যবাদ এই ডিসটেন্স ডিসটেন্স লগে লগে নাহিবি ৰে গেপ তই তালুখন কিয় এনেকৈ উডংকে ৰাখিছ কি হ'ল এবিলা কুমলিয়া জায়গা যদি ভাইরাস তো খেফালে ফুটা করে সুমাই যায় এই তালু ইদি ভাইরাস সুমাই যায় নাকি কব নোয়ারি না হয় কি রূপে আহিছে তেখেত পিনি থাক ক্যাপটো পিনি থাক ও দিদার তোর লগ পড়ুঙা না রাখিবি এই কি মারি আছে মিছা মিছে মানুবুরে ভাল কথা কলে বেয়া পায় জিমান সজাগ হবলে দিলেও না হ্যাঁ তেরি মারিব লাগে কোরবান মারিছো কোরবান ক'ত যায় পেটটোত ভাল পোৱা নাই অ কমল তাই ক'ত ৰাতিটো শুব পোৱা নাই জান তাই ক'তনো একদম বিষ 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 তাই ক'ত এতিয়া এনেকে আৰু কিমান অশান্তিত থাকিবি অ কমল যাই কলো সেইটো সুধিছো আছনা আনাৰ ওচৰত টেবলেট বিচাৰি যায় মই বুজি পোৱা নাই বুলি ভাবিছে বলক থানালৈ বলক হে কি কৰনো থানালৈ বলকচোন বলকচোন কমল হে বলক বলক হে তেৰিকা এখন বহাই দিবলৈ ঢুকি নাপাওঁ নহয় এইকণ ইঞ্চিত ফচি গলো চাচোন অকমান ওখ হোৱা হলে মানে কি হলে ওখ হোৱাৰ এক্সাৰচাইজ কৰি আছো কিয় আকৌ ওখ হোৱাৰ এক্সাৰচাইজ কৰিম আমিবোৰ চাপৰ কাৰণেহে আপোনালোক ওখ আমিবোৰ কোলা কাৰণেহে তহঁত বুৰু বগা হে নাই নাই এই ওখ চাপৰ চুটি দীঘল সেইবোৰলৈ কথা নাই আমাক AK-47 লাগিব আমাক পিষ্টলটোও লাগিব মূল কথাটো হৈছে গুলি অঁটো আপুনি কি বুজাবলৈ বিচাৰিছে তই হলি নাই নে মেম মই নাই নে মেম অঁটো বাকী কহ মেচিন গানৰ খবৰ কওঁ কোন মেচিন গান BSF ইয়া মই BSF মেচিন গান নহ'লে তিনিজনী ছোৱালী তই মাগ হবি ইয়া এবাৰ লাজ নাইকিয়া কথা কৈ দে আপুনি কি হ এ মই ফটো আপুনি আৰে কি নকলো হেল্ল' অঁ ভাল ভাল মোৰ খবৰ ভাল তোমাৰ মোৰ কথাটো কি হ'ল আজি আনিবা অ'কে অ'কে ঠিক আছে লৈ আনিবা ছাৰ কি অনাৰ কথা ক'লে হুলুং কোন হুলুং হুলুং চিনি নোপোৱা নাপাওঁ কোননো কোনোবা ডাঙৰ ছাৰ নক'লে দেখোন কোনবা হুলুং কালিতো এইখিনিতে ফিলেটটো আছিলে আজি কি হ'ল কাইয়ে চাইয়ে ফিলেট আছিলেতো নাইকিয়া হৈ গ'লচোন শুনা মই কি কৰি আছ কি হ'ল ঐ কিয়
কি ফ্লেট আকেশ দা যে 500 টাকা ফ্লেটটো কিনি 550 বেলেগক বেচিছিল ফ্লেটটো কলে গল আপুনি গায়ব কৰি দিছে মানে আপুনি ফ্লেটছু আছে কত ঘৰ সু কৰিছো তালে ঘৰটো কলে যাব ইপাৰ দেখিছো একদম ফটো ফটো দিম আকো এ এডাল সুয়া একদম দি বলাই আৰু এখন মোক সন্দিছটো লাগে এ ওই তালে কেনে কো গাঁৱলিয়া মোহন ইছনা কৈ আছা এ মনে হল ধেমালি কৰিছো লৈ আহিব বাৰু দিয়ক এদিন ঠিক আছে আজি আবিলে আনিম দে এ আজি নালাগে কিয় কোনোবা মানুহ আহিব কোন মানুহ তাৰে কৈছে কোনোবা ওপৰলা মানুহ আহিব কোন ওপৰৰ মানুহ হয় জানো কোনোবা হুলুং নামৰ মানুহ এজন আহিব বোলে হুলুং এইটো কাৰ্বি মানুহ হ'ব বুজিছা আমাৰ বড়ো মানুহ হুলুং টাইটেল লিখা মানুহ নাই এইটো কাৰ্বি মানুহ হ'ব পাৰে ইয়াৰহে টাইটেলত অংশাৰ থাকে তেনেকে ৰংহাং তেৰাং ৰং খাৰ ইংটি বহুত আছে কে কে জানিব পাৰে ৰ সুধিয়া সুধেই অঁ কথাটো হ'ব পাৰে কিন্তু দে জানো কোন আহে চাওঁচোন ঐ কে কে অঁ এই আজি বোলে থানাত কোনোবা আহিব মইতো গম পোৱা নাই কোন আহিব তৰা মায়ে কৈছি ছাৰে বোলে কাকবা মাতছি কোন আহিব নামটো কচোন টাইটেলটো বোলে হুলুং ইয়া পাইছো ক'ৰবাত শুনিছো নামটো হুলুং অ পাইছো কোন হুলুং নো মেবি হিউৱেন চাঙৰ কাজিন ব্ৰাদাৰ হ'ব নেকি কোন হিউৱেন চাঙে তই হিউৱেন চাঙক চিনি নাপা গগুলত মাৰিলে ওলাব দেখোন ৰহ বাহ বাহ গেপ গেপ হিউৱেন চাং হ'ল চীনা পৰিব্ৰাজক তেখেত ৰজা হৰ্ষবৰ্ধনৰ দিনত ভাৰতলৈ আহিছিল এইটো দেখোন বহুত যুগৰ কথা মেবি আই থিংক হুলুং ইজ স্মলাৰ কাজিন ব্ৰাদাৰ অফ হিউৱেন চাং হয়তো কেইবা পুৰুষৰ তলৰ চেইনডাল আছে লিংকটো তেতিয়াহ'লে ভালকৈ আমি ৱেলকাম কৰিব লাগিব তাৰমানে বহুত ডাঙৰ হিষ্টৰিকেল মানুহ হ'ব পাৰে ছাৰ আহিব বোলে কোন হুলুং ভালকৈ ৱেলকাম কৰিম কিন্তু ৱেলকাম কৰিবই লাগিব আমাৰ জাতীয় সম্পদ ভালকৈতো ৱেলকাম কৰিবই লাগিব ভেৰি গুড ন' টেনশ্যন আই হেভ মানে ৰাকেশে তই সংসাৰ কৰিবি কাজিন ব্ৰাদাৰ যদি হয় নামটো দেখোন মিল থাকিব লাগিব হুলুং আৰু হিউৱেন মিল আছে জানো চলমান আৰু আৰবাজ খান মিল আছে চলমান ইফালে আৰ বান হ'ব লাগিছিল নহলে আৰ বাদ ইফালে চল বাজ খান হ'ব লাগিছিল মিল নাই কিন্তু ভাই ককা এইটো হুলুং আৰু হিউৱেন চাঙৰ মাজত কিয় মিল থাকিব নোৱাৰিব নাকলে উঠা মাছ হ'ব হ'ব আচ্ছা চাইনাই পৃথিৱীত কৰোণা বিলাই দিছিল পুৰা ভাৰততো বিলাই দিছিল এই চাইনাৰ মানুহটো ইয়াত কিয় আহিব দিব লাগে আৰু আমাৰ থানাত কিয় মাতিব লাগে নাকলে উঠা সেইখন নাকলে উঠা
কিজানি চাইনাৰ পৰা আহিছে ভুলটোৰ কাৰণে ক্ষমা খুজিবলৈ হ'বও পাৰে এতিয়া ছাৰক আগতে সুধি লওঁ যে অহাটো খাটাং নে আন খাটাং দুখনো উঠা তেহলি আমি ভালকে ৱেলকাম কৰিব লাগিব কি হ'ল আকৌ ঢাকনিখন উঠাওক আহক আহক ছাৰ আহিব বোলে কোন উলুং ভালকে ৱেলকাম কৰিম কিন্তু ৱেলকাম কৰিবই লাগিব আমাৰ জাতীয় সম্পদ ভালকেতো ৱেলকাম কৰিবই লাগিব ভেৰি গুড ন' টেনচন আই হেভ মানে মই আছোঁ বোলো আপুনি চিন্তা নকৰিব মোৰ ওপৰত এৰি দিয়ক আহিছোঁ ইংলিছ অ' বসুদা গামোচা এখন যোগাৰ কৰকগৈ যাওক আৰু নাই আনো দেই যি পায় তাকে আনিব লগতে শৰাই এখন আৰু জাপি এটাও যোগাৰ কৰক ঠিক আছে মই সাৰক কৈ আহোঁ ফাইনেল ফাইনেল মানে মই এতিয়াহে টেনচন ফ্ৰী হৈছোঁ ছাৰৰ লগত মই পাতিলোঁ তেওঁ খালি আহি পোৱাৰ লগে লগে সৰুকৈ আদৰণি অনুষ্ঠান এটা ৰাখিবলৈ কৈছে মই গামোচা জাপি আৰু শৰাই যোগাৰ কৰিবলৈ কৈছোঁ হৈ গ'ল আমাৰ ফালৰ পৰা আমি সমবেত সংগীত এটা ধৰি দিম লাগিলে চাইনা মানুহ যেতিয়া চাইনা ভাষাৰে গান এটা বনাওঁ আমি আকৌ চাইনা ভাষাত কেনেকৈ গান গাব জানিম ন ওলাব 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 তেওঁলোকো মংগোলীয় আমিও মংগোলীয় মানুহ থাল ঠেঙুলিবিলাক একে আহিব আহিছে আহিছে মই কিন্তু ফুটাব নোৱাৰো এইবিলাক জানেনে ময়ো নাজানো কি আহিল আহিল তহঁতে এটা কাম কৰ এই এই ভাওটোত ৰহ স্বাগতম জনাম না চাইনাৰ মানুহে চচমা নিপিন্ধে খোল এই একো নহয় দেই এইটো দে এইটো দে আকৌ ভালকে চাঙৰ কাজিন ব্ৰাদাৰ কোন মুখ্য কৈছেহে তোমালোকক মোলৈ আকৌ কিয় দৃষ্টি নিক্ষেপ কৰিছ আপুনিহে কৈছিল হিউৱেন চাঙৰ কাজিন ব্ৰাদাৰ বুলি ছাৰ আমি অলমষ্ট ৰেডি খালি আমি ভাবিছোঁ সমবেত সংগীত এটা দি ৱেলকামটো কৰিম তই আহিলি ভালেই হ'ল ইহঁতে শৰাই গামোচা আৰু জাপি ন হ'লতো ৰেডি হৈ গ'ল হয় ছাৰ এতিয়া খোৱাবতো কি কৰোঁ কিহৰ খোৱাব তেখেতক কিবা এটা খোৱাব নালাগিব এটা কাম কৰ লুচি ভাজি কৰি দিওঁ আলুটো মিহি মিহিকৈ কুটাই দিম লাগিলে খাওঁতকৈ মিঠাই দুটা লৈ আহিম বেঙেনা ফ্ৰাইও থাকিব বিহু বতৰত চিৰা দৈহে খোৱাব লাগে ৰাইট এই ৰ'বাচোন ৰ'বা কাক খোৱাৰ কথা কৈ আছ হুলুম ছাৰ চাওকচোন নিজেহে কৈছে হুলুম বোলে হিউৱেন চাঙৰ কাজিন ব্ৰাদাৰ তয়ে দেখোন কৈছিল জাষ্ট জকিং কৰিছিলো তেতিয়াহ'লে হুলুংটো কোন হুলুং হুলুংবাৰী আমাৰ যে ধান কঢ়িয়া হুলুঙাবাৰী চুটিকে হুলুং এইডাল কি কথা ক'বলৈ থানাত কি খেতি কৰিছে অ' হুলুঙাবাৰী যে থানাত লাগিছে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিবলৈ দিছে চোৰক আমি হানি খুচি মাৰিম হয় নেকি নহয় দিয়ক ছাৰে কৈছে নহয় হুলুং এজোপা গছ গছ এজোপাৰ কাৰণে ইমান দীঘল এপিছোড কাৰণ এডাল যে সামান্য গছ নহয় হুলুং অসম আৰু অৰুণাচলৰ জাতীয় বৃক্ষ আমাৰ জাতীয় সংগীতটো নিচিনা হুলুং হৈছে অসমৰ আটাইতকৈ ওখ উদ্ভিদৰ ভিতৰত অন্যতম ই প্ৰায় 150 ফুট ওখ হয় ইয়াৰ বৈজ্ঞানিক নাম হৈছে ডিপ্টেৰোকাৰ্পাছ মেক্ৰোকাৰ্পাছ
অসম আৰু অৰুণাচলৰ উপৰিও দক্ষিণ পূব এছিয়াত ইয়াক দেখিবলৈ পোৱা যায়। উজনি অসমৰ বিশেষকৈ দিহিং পাটকাই বনাঞ্চল, যোৰহাটৰ হুলুংপাৰ গিবন অভয়াৰণ্যত হুলুং গছ দেখিবলৈ পোৱা যায়। 2004 চনৰ 4 এপ্ৰিলত হুলুং গছক অসমৰ ৰাজ্যিক বৃক্ষ হিচাপে ঘোষণা কৰা হয়। ইয়াৰতো উপকাৰিতাও আছে চাগে? আছে। ইয়াৰ ছালৰ পৰা নিৰ্গত অলিঅ'ৰেচিন, তৈলজাতীয় দ্ৰব্য প্ৰস্তুতকৰণ, চাবোন নিৰ্মাণ, জলনিৰোধক কাগজ, নাৱত দিয়া ৰং আদি প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা হয়, আৰু প্লাইউড নিৰ্মাণৰ বাবেও ইয়াক ব্যৱহাৰ কৰা হয়। দুপাকৈ সিমানবিলাক কামত লাগেনে চাহ? গছজোপা চাবলৈহে মন গৈছে চাহ। আৰু গছপুলিটো আনিলো। অঁ বঢ়িয়া। প্ৰতিষ্ঠানত বা তাৰ চৌহদত এনেকুৱা হুলুং গছৰ পুলি ৰুব লাগে ছাৰ। আমাৰ এই হুলুং গছটো বটানিকেল গাৰ্ডেন আৰু এই ফৰেষ্ট অফিচ বিলাকত আছিলে নাই? যদি নাই ৰুব দিব লাগে ছাৰ। বেলেগৰ কথা বাদ দিয়ক, আমি আমাৰ দায়িত্ব পালন কৰোঁ। আমাৰ থানাৰ সন্মুখত এই গছজোপা ৰুংগৈ। বলক বলক, ৰেডি হওকগৈ যাওক। জাতি জাতি বুলি চিঞৰি থাকিলে নহ'ব নহয়, যদি জাতীয় গছ এজোপা আমাৰ লগত নাথাকে। চবে জয়ধ্বনি দে, জয় আই অসম, জয় আই অসম। কওক। মই এটা লিষ্ট বনাইছো। কিহৰ? হুলুং গছৰ। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে মুথৰুট ফাইনেন্স, গোল্ড লোন লিজিয়ে শান্তি, হকিন্স প্ৰেছাৰ কুকাৰ, উডৱাটছ ৰং ধেমালি কৰা কেঁচুৱা, উডৱাটছৰ কেঁচুৱা আৰু কমলা পচন্দ অনোখা স্বাদ।